মিহিমিহি ব্লেক কেটৰ ঘৰত কিমান ধুনীয়া আয়োজন, ইমান ধুনীয়া ধুনীয়া পুঠি মাছ ভাজি আছে, শুকুৱাই আছে, ডিজাইন ডিজাইন। এইবেলি খেতি কেনেকুৱা খেতি হৈছে, মিহি মিহি খেতি, হা ইমান ধুনীয়া খেতি কৰা হৈছে নহয় এইবাৰ। ডুমডুমা কাকপথাৰ লক্ষীবাৰী খেতি হৈছে, ৰাইজৰ চব গোটেই মাউতগাঁও ৰাইজৰ খেতি খুব ভাল হৈছে। মই নম্বৰ দিছোঁ, মই নিউজ লাইভে কৈ আছোঁ, ইমান ধুনীয়া লাগিছে। হা মোৰ নামটো হৈছে মিহি মিহি মিলিজুলি আদৰ্শ খেতিয়ক আৰু যোগান মন্ত্ৰী। মোৰ গৰুবোৰ নাম কি, এজনী মৰমী, এজনী চেনেহী, এজনী লক্ষ্মী, এটা দিলবাৰ, এটা মন চোকা, কিমান ধুনীয়া ভোগালী। মই মানুহটো লক্ষ্মী মানুহ, হা মই চবৰ লগত মিলি থাকোঁ, মিলি যাম মই পাহাৰে ভৈয়ামে, মিলি যাম মই আকাশে বতাহে, মিলি যাম মই দেশৰ ধূলি। হা ইমান ধুনীয়া ডাইলগ ক'ব নোৱাৰে চবে। মই হ'লোঁ 16 কেজি ৰৌ মাছৰ মাথা খোৱা বেন। হা আমাৰ শিৱসাগৰ জেগা জিলাখনত কিমান জেগাৰ নাম আছে মই পটাপট কৈ দিছোঁ, শুনিব দেই। থানাপতি, আমলাপতি, বাবুপতি, গণপতি, জাঙনিকটীয়া, ডব্বা চাৰিআলি, অংঘ চাৰিআলি, কেপি চাৰিআলি, জয়াপাৰ, ঢুলীয়াপাৰ, দেৱেয়াপাৰ, মিলন নগৰ, ফুকন নগৰ, বাবুপতি। হা লেণ্ড 3খন, হাই লেণ্ড, ল' লেণ্ড, নাগালেণ্ড। লেণ্ড মানে ওখ ওখ ঠাইত নগা আৰু বান্দৰ, এন এছ এন আণ্ডাৰগ্ৰাউণ্ড আৰু মিহি মিহি থাকিব পাৰে, বৰ ডেঞ্জাৰ জেগা। মিহি মিহি 7খন বাগানৰ মালিকৰ ব্লেক কেট আছিলে। হা বাগানবোৰ নাম কি, বিমলাপুৰ, ৰাংচালী, ভূঞাখাট, লাডুগড়, সৌচৰাই, গুজৰাটিং। চাহাব আৰু মেম চাহাবে কি বুলি মাতে, অ মিহি মিহি কম হিয়াৰ, চিট ডাউন প্লিজ, ইমিডিয়েট গ' বিমলাপুৰ টি ষ্টেট, আই ট্ৰাক ঘৃষ গাম চিনেমা চুটা দি চুটাও গাড়ী। হা বিমলাপুৰ টি ষ্টেট পাই গ'লোগৈ, পাই যোৱাৰ লগে লগে লাল চাহ আহিলে, তাৰপৰা গাখীৰ চাহ, তাৰ ব্ৰেকফাষ্ট, তাৰপৰা ধোচা, আৰু কোম্পানী, নৈ পানী, সাগৰৰ ভাগৰ নাই, কিমান খাওঁ, খাই লওঁ, সজমলা পিটি পকেটত ভৰাই লওঁ, আৰু ঐ মিহি মিহি কপাল নহয় দেই, দফলা পৰ্বতৰ এফাল আৰু ইমান আনন্দ। হা আমাৰ মৰমৰ ককাইদেউ ঘৰলৈ গৈছিলোঁ গুৱাহাটী। আমাৰ বাগানৰ মালিকনীৰ ঘৰত কি হৈছিলে, বুঢ়াটো মৰোতে, বুঢ়ীজনী মৰোতে বুঢ়াটোৱে কি বুলি কান্দিছিলে, অ' টু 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 টু, অ' ইমান শুনো সংসাৰখন, এই তই মোক ক'লে গ'লি, ঐ আকে কান্দিলে। তাৰপৰা 3 দিনৰ তিলনি হৈ গ'ল, হৈ যোৱাৰ পাছত মোক ক'লে, অ' মিহি মিহি এই ফলা হাঁহ, এই ন এইটো গডেজটো খোলাচোন কি আছে চাওঁ। আইঅ' মই গডেজটো খুলিলোঁ নহয়, 52 লাখ টকা ওলালে, এটা লুটি খাই ঠাচকৈ পৰিলে, এটা ভালুক জ্বৰ উঠিলে, মোৰ একোৱে নহ'ল, সদায় চুই থকা, আই আনন্দ। এই আনন্দবোৰ চবে কৰিব নোৱাৰে। হা মই এই আনন্দত থকা মানুহ, হা মাটি ৰুব হুলাহুলি, কথা ক'ব খোলাখুলি, আমাৰ বাৰী বাঁহ গাছ তোমালোকক কৈছা কথাটো বুইছা, কি ধুনীয়া ডাইলগ মাৰিছোঁ। হা এই ডাইলগ চবে মাৰিব নোৱাৰে, মই মাৰিব পাৰিছোঁ, মই চবৰ লগত মিলি থাকোঁ। হা মিলি যাম মই পাহাৰে ভৈয়ামে, মিলি যাম মই আকাশে বতাহে, মিলি যাম মই দেশৰ ধূলিত, কি ধুনীয়া ডাইলগ। হা আমাৰ মিতি কুটুম্বো ইমান হাই ফাই ধনী, আইঐ গুৱাহাটীত থাকে, মৰমৰ ককাইদেউ নবৌ আহে, কিমান ভাল লাগে, ইমান ধুনীয়া ডাইলগ গৈছো, সকলো ৰাইজে শুনিব দেই, কাণ পাতি, চবে ক'ব নোৱাৰে। হা মিতিয় আ যা, বেংকৰ লেনদেন নহ'লে চব চেতে পাৰো, ইমান মস্তি ডাইলগ কৈছো, এই ডাইলগটো চবে ক'ব নোৱাৰে, 16 কেজি ৰৌ মাছৰ মাথা খাব লাগিব। হা 100% সঁচা কথা, নমস্কাৰ নমস্কাৰ, মোৰ নাম নিৰঞ্জন গগৈ, এয়া ডাইলগ কৈছোঁ, সকলো ৰাইজে কাণ পাতি শুনিব দেই, অসমৰ মানুহে চিনি পায় মোক, হা জুবিনদা, মিহিদা, ভূপেনদা, আইঐ অসমখন থৌপা থৌ কৰি আছে এই 4জন মানুহে, চবে নোৱাৰে ক'ব, 100% সঁচা কথা। হা নমস্কাৰ নমস্কাৰ নমস্কাৰ, মোৰ নাম নিৰঞ্জন গগৈ, মাউতগাঁও, হা ব্লেক কেট, কি মজা ডাইলগ, হ'ব নমস্কাৰ নমস্কাৰ নমস্কাৰ, অঁ।